জাগলৰ পৰা আহিছোঁ, কালি মই আহিলোঁ, কালি আহি মই ডিব্ৰুগড়ত থাকিলোঁ, আজি আহি মই ইয়াত পালোঁ আমাৰ আনন্দ মিশ্ৰ ছাৰৰ মানে অফিচত খাৰা হ'লি 4টা বজাত খাৰা হ'লি। আপোনাৰ কি নাম? মোৰ নাম ভূপেন দীক্ষণ। মানে কিয় আহিলা? মই মানে আনন্দ শৰ্মা ভাল লাগে, সেইটো কাৰণে মই বহুত দিনৰ পৰা মই মানে হেৰি কৰি আছিলোঁ, লগ কৰিম বুলি। আজি সুবিধা পালোঁ মই লগ কৰিলোঁ। ইমান গৰমত মই চাইকেল চলাই মানে চলাই আহিছোঁ। কথা হৈছে আপোনাৰ লগত 59 বয়স। কথা হ'ল আনন্দ মিশ্ৰৰ? অঁ, কথা হ'ল, কথা চব পাতিলোঁ, ধুনীয়া কাটি পাতিলোঁ, একদম মোক হাপুৰি মাৰি ধৰিছে ছাৰে, কৈছে বহুত ভাল লাগিছে আপোনাক, ইমান বয়সত আপুনি ইমান ধুনীয়াকৈ চাইকেল চলাই আহিছে, আৰু সহায় কৰিম বুলিছে মোক। মানে তেখেতৰ ওচৰলৈ অহাৰ কাৰণ কি? অহাৰ কাৰণ মানে মই ভাল লাগে কাৰণে মই আহিছোঁ, তেখেতৰ কামখিনি যিখিনি কাম কৰিছে মানে আদৰণীয় কাম, মানে শলাগা কাম, আৰু মই গিনিজ বুক ৰেকৰ্ড কৰিবৰ কাৰণে মই কাৰো পৰা সহায় পোৱা নাই। চৰকাৰৰ পৰা মই পইচা পাওঁ, 22 দিলে মোক 61,000, এইবাৰ মই চাৰ্টিফিকেট নিদিলোঁ কাৰণে মোক পইচা নিদিলে চৰকাৰে। চাওক, মোক যদি 10 আছে মোৰ মানে খোৱা বোৱা মানুহ, মোক যদি পইচা নিদিয়ে মই কি খাম, কেনেকৈ খাম, মই কেনেকৈ চলিম? ইমান কষ্ট কৰি ইণ্ডিয়া ৰেকৰ্ড, এছিয়া ৰেকৰ্ড কৰিলোঁ, চব জমা দিছোঁ কাগজ, খালি মই এতিয়া মানে হেৰি আনিলোঁ, এই মানে চাৰ্টিফিকেট আনিলোঁ লিকাবলিৰ পৰা, সেইখন কাগজ মই গুৱাহাটীত দিব লাগে, গুৱাহাটীত দিলে মোক মানে একাউণ্টত পইচা সোমাই যাব। মোক পইচা অল্ড ৰেকৰ্ড কৰাৰ কাৰণে ছাৰৰ সহায় বিচাৰ? অঁ, সহায় দিওঁ, ক'লোঁ ছাৰক, ক'লোঁ মই, ছাৰে মোক কৈছে আপোনাক মই সহায় কৰিম, আৰু সেইটো কৰিবলৈ মোৰ বহুত পূৰা ইচ্ছা আছে, আৰু একদম কৰি আহিছোঁ মই। ছাৰক কৰি যে মই ফৰিদাবাদ যাব লাগিব, ফৰিদাবাদত গৈ কিনে মানে ইণ্ডিয়া বুক অফ টিমৰ লগত মই যাম, তাত মোক চব দিব, চাইকেলো দিব, খালি মই চলাব লাগে, খালি মোক যোৱা অহাখিনি ভাড়াখিনি মোক দিলে হৈ গ'ল। মই জাগলৰ পৰা আহিছোঁ, কালি মই আহিলোঁ, কালি আহি মই ডিব্ৰুগড়ত থাকিলোঁ, আজি আহি মই ইয়াত পালোঁ আমাৰ আনন্দ মিশ্ৰ ছাৰৰ মানে অফিচত খাৰা হ'লি 4টা বজাত খাৰা হ'লি। আপোনাৰ কি নাম? মোৰ নাম ভূপেন দীক্ষণ। মানে কিয় আহিলা? মই মানে আনন্দ শৰ্মা ভাল লাগে, সেইটো কাৰণে মই বহুত দিনৰ পৰা মই মানে হেৰি কৰি আছিলোঁ, লগ কৰিম বুলি। আজি সুবিধা পালোঁ মই লগ কৰিলোঁ, ইমান গৰমত মই চাইকেল চলাই মানে চলাই আহিছোঁ। কথা হৈছে আপোনাৰ লগত 59 বয়স। কথা হ'ল আনন্দ মিশ্ৰৰ? অঁ, কথা হ'ল, কথা চব পাতিলোঁ, ধুনীয়া কাটি পাতিলোঁ, একদম মোক হাপুৰি মাৰি ধৰিছে ছাৰে, কৈছে বহুত ভাল লাগিছে আপোনাক, ইমান বয়সত আপুনি ইমান ধুনীয়াকৈ চাইকেল চলাই আহিছে, আৰু সহায় কৰিম বুলিছে মোক। মানে তেখেতৰ ওচৰলৈ অহাৰ কাৰণ কি? অহাৰ কাৰণ মানে মই ভাল লাগে কাৰণে মই আহিছোঁ, তেখেতৰ কামখিনি যিখিনি কাম কৰিছে মানে আদৰণীয় কাম, মানে শলাগা কাম, আৰু মই গিনিজ বুক ৰেকৰ্ড কৰিবৰ কাৰণে মই কাৰো পৰা সহায় পোৱা নাই, চৰকাৰৰ পৰা মই পইচা পাওঁ, 22 দিলে মোক 61,000, এইবাৰ মই চাৰ্টিফিকেট নিদিলোঁ কাৰণে মোক পইচা নিদিলে চৰকাৰে। চাওক, মোক যদি 10 আছে মোৰ মানে খোৱা বোৱা মানুহ, মোক যদি পইচা নিদিয়ে মই কি খাম, কেনেকৈ খাম, মই কেনেকৈ চলিম? ইমান কষ্ট কৰি ইণ্ডিয়া ৰেকৰ্ড, এছিয়া ৰেকৰ্ড কৰিলোঁ, চব জমা দিছোঁ কাগজ, খালি মই এতিয়া মানে হেৰি আনিলোঁ, এই মানে চাৰ্টিফিকেট আনিলোঁ লিকাবলিৰ পৰা, সেইখন কাগজ মই গুৱাহাটীত দিব লাগে, গুৱাহাটীত দিলে মোক মানে একাউণ্টত পইচা সোমাই যাব, মোক পইচা অল্ড ৰেকৰ্ড কৰাৰ কাৰণে ছাৰৰ সহায় বিচাৰ? অঁ, সহায় দিওঁ, ক'লোঁ ছাৰক, ক'লোঁ মই, ছাৰে মোক কৈছে আপোনাক মই সহায় কৰিম, আৰু সেইটো কৰিবলৈ মোৰ বহুত পূৰা ইচ্ছা আছে, আৰু একদম কৰি আহিছোঁ মই। ছাৰক কৰি যে মই ফৰিদাবাদ যাব লাগিব, ফৰিদাবাদত গৈ কিনে মানে ইণ্ডিয়া বুক অফ টিমৰ লগত মই যাম, তাত মোক চব দিব, চাইকেলো দিব, খালি মই চলাব লাগে, খালি মোক যোৱা অহাখিনি ভাড়াখিনি মোক দিলে হৈ গ'ল।